গুড মৰ্ণিং, গুড ইভিনিং, গুড আফটাৰনুন গাইজ। যেতিয়াই তোমালোকে ভিডিঅ'টো চাই আছা, আজি কলমছ ল'ৰ নিউমেৰিকেল যিটো কৰি আছিলোঁ, আজি ছেকেণ্ডটো লেকচাৰ লৈ আনিছোঁ। ফাৰ্ষ্ট লেকচাৰটোত অলৰেডি আমি 3-4টামান কুৱেশ্যনছ কৰি লৈছোঁ, ইম্পৰ্টেণ্ট হয়, ৰাইট? এই কনচেপ্টৰ পৰা তোমাৰ বৰ্ডতটো আহিবই আহিব, প্লাছ তোমাৰ জে ডাবল ই আৰু নীটৰ কাৰণেও আহিব, ঠিক আছে? আৰু জে ডাবল ই আৰু নীটৰ কাৰণে কুৱেশ্যনছবোৰ চেপ্টাৰটো ফিনিছ হোৱাৰ পিছত মই দিম। এটা লেকচাৰ তোমাৰ জে ডাবল ইৰ ওপৰত হ'ব আৰু এটা লেকচাৰ নীটৰ ওপৰত হ'ব, মানে প্ৰিভিয়াছ ইয়েৰ্ছৰ কুৱেশ্যনছবোৰ দিম। চ' আজি ফৰ দ্য ফাৰ্ষ্ট টাইম যদি চেনেলটোলৈ আহিছা, দেন প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, বেল আইকনটো দবাই দিয়া আৰু ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰা, ৰাইট? এণ্ড যদি কিবা ডাউট থাকে কুৱেশ্যনছত, দেন ইউ কেন হোৱাটছএপ মি, মোৰ ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰটো দি দিছোঁ। চ' আজি আমি ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ লেকচাৰ্ছ অন নিউমেৰিকেলছ, ৰাইট? কলমছ ল'ৰ ওপৰত আমি নিউমেৰিকেলছ কৰিম, ইম্পৰ্টেণ্ট হয়। ঠিকে আছে, ইয়াৰ আগৰ লেকচাৰটোত আমি পঢ়িছিলোঁ এটা লাইনত যেতিয়া দুটা চাৰ্জ থাকিব, চ' তাৰ মাজত মানে সেই লাইনডাল, যিডাল লাইন জইন হৈ থাকিব, সেই লাইনডালৰ ক'ত আমি পুট কৰিম থাৰ্ড চাৰ্জটো, চ' ডেট ই নেট ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিব কিমান, জিৰ'। চ' তেনেকুৱা টাইপছৰ কুৱেশ্যনছ কৰিছিলোঁ। চ' আজিও আমি মানে এনেকুৱা টাইপৰ কৰিম, ট্ৰায়েংগুলাৰ কৰিম, দেন স্কুৱাৰৰ কৰিম, এনেকুৱা পলিগন টাইপৰ, ৰাইট? পলিগন টাইপছৰ কুৱেশ্যনছবোৰ কৰিম। চ' ষ্টাৰ্টিঙৰ ফাৰ্ষ্ট কুৱেশ্যনটো কৰিবলৈ গৈ আছোঁ। অ'কে, চ' কুৱেশ্যন ইজ A B C ইজ ইকুইলেটাৰেল ট্ৰায়েংগল চাইড A, ঠিকে আছে? চ' ইয়াত এটা চাৰ্জ এটা আছে তোমাৰ কিমান, প্লাছ কিউ চাৰ্জ এটা আছে, ইয়াত আছে তোমাৰ মাইনাছ কিউ চাৰ্জ, ইয়াত আছে তোমাৰ মাইনাছ কিউ চাৰ্জ। এণ্ড কুৱেশ্যন ইজ ফাইণ্ড দ্য নেট ফ'ৰ্চ অন দ্য চাৰ্জ এট এ। চ' কুৱেশ্যনটো গম পাই গৈছা, মানে কি হৈছে, আল্টিমেটলি এ বি চি এটা ট্ৰায়েংগল এটা হয়, ট্ৰায়েংগলটোৰ ভাৰ্টিচেছত প্লাছ কিউ, মাইনাছ কিউ আৰু মাইনাছ কিউ চাৰ্জ তিনিটা চিটিটো মানে বহাই দিয়া হৈছে, ৰাইট? চ' এতিয়া কুৱেশ্যনটো সুধিছে কি, ফাইণ্ড দ্য নেট ফ'ৰ্চ অন দিছ চাৰ্জ, য'ত এট যোনটো চাৰ্জ এটা আছে তাত নেট ফ'ৰ্চটো কিমান হয় আমাক সুধিছে, ঠিক আছে? চ' পূৰা বেচিক্সৰ পৰা যাম। আমি প্ৰিন্সিপল অফ ছুপাৰপজিশ্যনটো জানো, প্ৰিন্সিপল অফ ছুপাৰপজিশ্যনে কি কয়, দ্য ফ'ৰ্চ বিটুইন টু চাৰ্জেছ ইজ ইণ্ডিপেণ্ডেণ্ট অফ দ্য থাৰ্ড চাৰ্জেছ, ই তাক যিমান ফ'ৰ্চ দি থাকে এইটোৱে দি থাকিব, ৰাইট? এণ্ড নেট ফ'ৰ্চটো কি হৈ যায়, ভেক্টৰ চাম হৈ যায়, মিনছ ইয়াত দুটা কনচেপ্ট আহিব, ফাৰ্ষ্টটো আহিব ইণ্ডিপেণ্ডেণ্ট হ'ব, ইটোক যিটো ফ'ৰ্চ দি থাকিব এইটো ফ'ৰ্চে দি থাকিব, দেন নেট ফ'ৰ্চৰ আমাৰ কাৰণে আমি কি কৰিম, ভেক্টৰ এডিশ্যন কৰিব লাগিব। অ'কে, চ' দিছ ইজ দ্য পইণ্ট এ। চ' চোৱা, এইটো প্লাছ কিউ চাৰ্জ, এইটো মাইনাছ কিউ চাৰ্জ, চ' মাইনাছ কিউৱে এই প্লাছ কিউটো কি কৰিব, পুল কৰিব, ৰাইট? বেলেগ বেলেগ হয় চাইনকেইটা, চ' ইয়াক পুল কৰিব এইটো ডাইৰেকশ্যনছত। এই ফ'ৰ্চটোক আমি কি লিখিব পাৰোঁ, ফ'ৰ্চ অন এ বাই বি, চ' এফ এ বি টু এইটো ডাইৰেকশ্যনছত হৈ গ'ল। ছেম থিং লাইক ডেক, মাইনাছ কিউৰ কাৰণে কি হ'ব, মাইনাছ কিউৱে এই প্লাছ কিউটো কি কৰিব, এগেইন পুল কৰিব, ৰাইট? চ' দিছ ইজ দ্য ফ'ৰ্চ, আৰু এই ফ'ৰ্চটো কিমান হৈ যাব, ফ'ৰ্চ অন এ বাই চি, ঠিকে আছে? এণ্ড অলৰেডি কৈ লোৱা হৈছে ইট ইজ এ ইকুৱেলাৰ ট্ৰায়েংগল, চ' এই এংগলটো কিমান হৈ যাব, 60 ডিগ্ৰী, মানে এইটো 60 ডিগ্ৰী, দিছ ইজ অলছো 60 ডিগ্ৰী, ৰাইট? চ' আমি পাই গ'লোঁ এফ এ বি আৰু এফ এ চিৰ আমি ডাইৰেকশ্যনকেইটা পাই গ'লোঁ। চ' এতিয়া আমাক কি লাগিব, মেগনিটিউড। অ'কে, চ' লিখিবলৈ ট্ৰাই কৰা এফ এ বি, এফ এ বি ফ'ৰ্চটোক আমি কেনেকৈ লিখিম, চোৱা 1/4πε0 নট হয়, আৰু একো মেনশ্যন কৰা নাই, মিনছ এই চাৰ্জ তিনিটা আইডাৰ ভেকিউমত আছে নহ'লে এয়াৰত আছে, ৰাইট? চ' আমি ইয়াক ডাইৰেক্টলি কে লিখিব পাৰোঁ, কে ভেলুটো হৈ যাব 9×10^9 নিউটন মিটাৰ স্কুৱাৰ পাৰ কলম স্কুৱাৰ। চ' দেন আহি গ'ল কিউ ইনটু কিউ, এগেইন ইয়াত মাইনাছ চাইনটো দিবলৈ দৰকাৰ নাই, বহুত ষ্টুডেণ্টে পিছত গৈ কনফিউজ হৈ যায়, মাইনাছ চাইনটো দি দিয়ে, মাইনাছ চাইনটো ডাইৰেকশ্যনটো আমাক দি দিলে, চ' দৰকাৰ নাই। দেন দ্য ডিষ্টেঞ্চ বিটুইন দিছ টু কিমান হৈ গ'ল, এ স্কুৱাৰ, দিছ ইজ দ্য ফ'ৰ্চ এফ এ বি। দেন এফ এ চিটো কিমান হ'ব, নিজে ট্ৰাই কৰা উলিয়াবলৈ, এফ এ চি কিউ কিউ চাৰ্জ আছে, ছেপাৰেটেড বাই ডিষ্টেঞ্চ এ,
আল্টিমেটলি গৈ যদি আমি কৰিও চাওঁ, আল্টিমেটলি গৈ পাম ইয়াৰ মেগনিটিউডটো উইল বি চেম এজ এফ এ বি, মিনছ মেগনিটিউড অফ এফ এ বি ইজ ইকুৱেল টু মেগনিটিউড অফ এফ এছ চি, ৰাইট? বিকজ ডিষ্টেঞ্চটো চেম হৈ যায়, চাৰ্জৰ মেগনিটিউড গোটেইকেইটাৰে চেম হয়, কিউ কিউ কিউ, এটাৰ দুটাৰ মাইনাছ কিউ, এটাৰ প্লাছ কিউ। চ' আল্টিমেটলি যদি আমি অলপ ভালকৈ চাবলৈ যাওঁ, বস্তুটো কি হৈ আছে, এই পইণ্টটোত দুটা ফ'ৰ্চ লাগি আছে, এটা ফ'ৰ্চ লাগি আছে এইফালে, এটা ফ'ৰ্চ লাগি আছে এইফালে, দুইটাৰে যিহেতু মানে মেগনিটিউড চেম হয়, উই কেন ৰাইট দিছ এজ এফ, দিছ ইজ অলছ' এফ, দুটা এফ এফ লাগি আছে, মেকিং এন এংগল 60 ডিগ্ৰী, ৰাইট? চ' ৰিজাল্টেণ্ট ফ'ৰ্চটোৰ কাৰণে আমি কি কৰিম, মেগনিটিউড অফ মানে ক্লাছ ইলেভেনত অলৰেডি দিয়া হৈছে, যদি ফেক্টৰ্ছত কিবা ডাউট আছে অলৰেডি মই ইলেভেনৰ ওপৰতো ভিডিঅ' বনাই লৈছোঁ, দেন প্লিজ এবাৰ এইটো চাই লওঁ, বিকজ টুৱেলভত থাকিলেও তোমালোক ইলেভেনৰ ফেক্টৰ্ছৰ কনচেপ্টটো ইম্পৰ্টেণ্ট হয়, এইটো লাগিব, ৰাইট? চ' এতিয়া চোৱা, দুটা ফেক্টৰ আছে, মেকিং এন এংগল 60 ডিগ্ৰী, চ' ইয়াৰ মেগনিটিউডটো লাগে, চ' মেগনিটিউডটো উলিয়াবলৈ আমি কি কৰিম, মেগনিটিউড ডেট ইজ এফ নেট অ' ৰিজাল্টেণ্ট উইল বি ইকুৱেল টু হাউ মাছ, আণ্ডাৰ ৰুট অফ কি লিখোঁ, এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ টু এ বি কছ থিটা। চ' এ মানে কিমান, এইটোক ধৰি লওঁ আমি চাপ'জ এ, যিটোক এইটোক ধৰি লোৱা বি, চ' এ স্কুৱাৰ মানে কিমান হৈ গ'ল, এফ স্কুৱাৰ প্লাছ এফ স্কুৱাৰ প্লাছ টু এ বি, মিনছ টু ইনটু এফ ইনটু এফ এণ্ড কছ থিটা, থিটা ইজ দ্য এংগল বিটুইন দিজ টু ভেক্টৰ ডেট ইজ 60 ডিগ্ৰী, কছ 60 ডিগ্ৰী, ঠিক আছে? চ' ইয়াৰ পৰা কি পাই গ'লা, এফ স্কুৱাৰ প্লাছ এফ স্কুৱাৰ মানে কি লিখিব পাৰা, টু এফ স্কুৱাৰ, ৰাইট? দেন ইফালৰ পৰা হৈ গ'ল টু এফ স্কুৱাৰ, আৰু কছ 60 ভেলু কি লিখিম আমি, হাফ, চ' হাফ হাফ কেঞ্চেল আউট হৈ গ'ল, আল্টিমেটলি মই মচিব লাগিব, নোট ডাউন কৰি লোৱা, নোট ডাউন কৰি লোৱা মানে পজ কৰি নোট ডাউন কৰি লোৱা, ঠিক আছে? চ' আমি এফ নেটৰ ডাইৰেকশ্যনটো কি পাই যাম, অঁ চৰি, মেগনিটিউড, এফ নেটৰ মেগনিটিউডটো আমি পালোঁ এফ স্কুৱাৰ প্লাছ টু এফ স্কুৱাৰ প্লাছ এফ স্কুৱাৰ ডেট ইজ থ্ৰী এফ স্কুৱাৰ, চ' থ্ৰী এফ স্কুৱাৰটো যদি আমি বাহিৰলৈ আনো, দিছ উইল বিকামছ এফ স্কুৱাৰটো বাহিৰলৈ আহি যাব এফ আণ্ডাৰ ৰুট অফ থ্ৰী, অ'কে, দিছ ইজ দ্য এনচাৰ। চ' আৰু অলপ ফাৰ্ডাৰ চল্ভ কৰিব গ'লে এফৰ ভেলুটো ইয়াৰ পৰা লিখি দিয়া, এফৰ ভেলুটো কিমান পাইছিলা, অ' আচ্ছা মুচি দিলোঁ, ৰাইট? এফৰ ভেলুটো আমি কিমান লিখিছিলোঁ, কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ ইনটু ৰুট থ্ৰী, দিছ ইজ দ্য এনচাৰ। আই হোপ ইউ গট দ্য পইণ্ট, ৰাইট? মেগনিটিউডটো আমি পাই গ'লোঁ, এণ্ড আৰু যদি ফাৰ্ডাৰ চল্ভ কৰিব যোৱা, ইউ কেন পুট দ্য ভেলু অফ ৰুট থ্ৰী, ৰুট থ্ৰীৰ ভেলুটো হৈ যায় তোমাৰ 1.732, ৰাইট? এইটো পুট কৰি দিব পাৰা, অ'কে, ডান? এণ্ড ইয়াৰ ডাইৰেকশ্যনটো কোনফালে হ'ব, এতিয়া মেগনিটিউডটো আমি পাই গ'লোঁ ৰিজাল্টেণ্টটোত, চ' ডাইৰেকশ্যনটো কোনফালে হ'ব, ডাইৰেকশ্যনটো তোমাৰ হ'ব এইটো ডাইৰেকশ্যনছত, পুৰা মেৰিয়েদি যাব, ৰাইট? ঠিকে আছে, অ'কে, নেক্সট কুৱেশ্যন, চ' নেক্সট কুৱেশ্যনটো কি কৰিম, আমি এটা স্কুৱাৰ এটা ল'লোঁ অফ চাইড এ এ এ এ, ইয়াৰ লোৱা কেপিটেল এ, ইয়াৰ লোৱা কেপিটেল বি, ইয়াৰ লোৱা কেপিটেল চি, ইয়াৰ লোৱা কেপিটেল ডি, অ'কে, ইয়াত কি কৰিছোঁ, চবতে এটা কিউ কিউ চাৰ্জ পুট এটা কৰিছোঁ, কিউ চাৰ্জ পুট কৰিছোঁ, কিউ কিউ কিউ, অ'কে, চ' কুৱেশ্যন ইজ ফাইণ্ড এফ নেট অন দ্য চাৰ্জ এট ডি, এবাৰ আমাৰ কুৱেশ্যনটো কি হৈছে, নেট ফ'ৰ্চটো উলিয়াব লাগে অন দ্য চাৰ্জ এট ডি, চ' ডিত যিটো চাৰ্জ এটা আছে ই নেট ফ'ৰ্চ কিমান এক্সপিৰিয়েঞ্চ কৰিব এইটো আমাক উলিয়াব লাগে, ঠিক আছে? কুৱেশ্যনটো নোট ডাউন কৰি লোৱা, ডায়েগ্ৰামটো অলপ ভালকৈ বনাব লাগিব, মই পজ কৰি লৈ নোট ডাউন কৰি ল'বা, ঠিকে আছে? কুৱেশ্যনটো মই মচি দিব পাৰোঁ, এইটো ইলেক্ট্ৰষ্টেটিকটো মচি দিয়া গ'ল, দেন এই ডি আৰু ডি কিউটো অলপ ছাইডত লিখিবলগীয়া হ'ল, দিয়া
দিস ইজ দ্য ডি এণ্ড ইয়াত থকা চাৰ্জটো কিমান আছিলে কিউ অ'কে অ'কে ইয়াত অলপ দূৰত লিখি লৈছোঁ ঠিকে আছে ব্লেক বোৰ্ড হ'লে অলপ প্ৰব্লেম হয় চ' চি কি কৰিব নেট ফ'ৰ্চ এই চাৰ্জটো ইয়াত আছে হা এই চাৰ্জটো ইয়াত আছে ইয়াৰ নেট ফ'ৰ্চটো আমি উলিয়াব লাগে ৰাইট দে দি লোৱা প্ৰব্লেম নাই নেট ফ'ৰ্চটো ইয়াত উলিয়াব লাগে চ' কি কৰিব চ এই কিউ এ কিউ কি কৰিব পুচ কৰিব এইটো ডাইৰেকশ্যনছত ৰাইট ইয়াৰ ফ'ৰ্চটো অভি আছিলে ন ইণ্ডিভিজুৱেলি কিউ এ কিউ কি কৰিব পুচ কৰিব এইটো ডাইৰেকশ্যন এণ্ড ইয়াৰ হেৰিটো কি হ'ব ইয়াক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম এফ অন ডি বাই এ অ'কে চি এ চিত থকা কিউটোৱে ডিত থকা কিউটো কি কৰিব এগেইন পুচ কৰিব এইটো ডাইৰেকশ্যনছত এইটোক আমি কি লিখিব পাৰোঁ এফ অন ডি বাই চি ৰাইট আৰু এটা এই কিউটোৱে এই কিউটো কি কৰিব পুচ কৰিব এইটো ডাইৰেকশ্যনছত এইটো কিমান হৈ যাব এফ অন ডি বাই বি ঠিক আছে তিনিটা ফ'ৰ্চ লাগিব ৰাইট ইয়াৰ কাৰণে এটা ফ'ৰ্চ লাগিব ইয়াৰ কাৰণে এটা ফ'ৰ্চ লাগিব ইয়াৰ কাৰণে আৰু এটা ফ'ৰ্চ লাগিব চ' কুৱেশ্যনটো আছিলে ফাইণ্ড দ্য এফ নেট অন দ্য চাৰ্জ এট ডি ঠিক আছে চ' এই কুৱেশ্যনছটো কৰিবলৈ গ'লে কি কৰিব লাগিব ফাৰ্ষ্ট তুমি এফ ডি এ আৰু এফ ডি চিৰ ৰিজাল্টেণ্টটো উলিয়াই ল'ব লাগিব এফ ডি এ আৰু এফ ডি চিৰ যিটো ৰিজাল্টেণ্ট হ'ব সেই ৰিজাল্টেণ্টটোৰ ডাইৰেকশ্যনটো এফ ডি বি ডাইৰেকশ্যনটোৰ সৈতে অলৱেজ ছেম হ'ব বিকজ চোৱা এইটো এটা স্কুৱেৰ এটা হয় চ' এই এংগলটো সদায় কি হৈ যাব 45 ডিগ্ৰী হ'ব ডায়েগনেলৰ পৰা এইফালে যদি যায় আৰু ছাইডকেইটাৰ লগত যদি এংগল দিব নাই ঠিক আছে এইটো বাইজিমেট্ৰি হয় একটা মাৰিব নালাগে বাইজিমেট্ৰি হয় গমেই পাই যাবা কুৱেশ্যনছটো কৰিলে দুটামান কুৱেশ্যনছ কৰিলে এণ্ড চ' ফাৰ্ষ্ট আমি কি উলিয়াই ল'ম দ্য ৰিজাল্টেণ্ট অফ এফ ডি এ এণ্ড এফ ডি চি ঠিক আছে চ' ষ্টাৰ্টিং লিখিবলৈ ষ্টাৰ্ট কৰা এফ ডি এ ফ'ৰ্চটো কেনেকৈ লিখিবা এফ ডি আৰ মেগনিটিউডটো কেনেকৈ লিখিবা কে ইনটু কিউ স্কুৱাৰ বাই এ স্কুৱাৰ কিউ আৰু এটো চেম চেম লাগি আছে অ'কে এণ্ড এফ ডি এ আৰু এফ ডি চি মেগনিটিউডটো ইমানেই হ'ব কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ ডায়েগ্ৰামৰ পৰা গম পাই আছে চাগে এফ ডি এ ইকুৱেল টু কিমান পাই গ'লা এফ ডি চি অ'কে এণ্ড দ্য মেগনিটিউড অফ ৱেইট ৱেইট নট এফ ডি চি হা এফ ডি চি অ'কে এণ্ড দ্য মেগনিটিউড অফ এফ ডি বি মানে কিমান পাই গ'লা কে কিউ স্কুৱাৰ বাই এই ডিষ্টেঞ্চটো লাগে এতিয়া আমাক ইয়াৰ পৰা এই ডিষ্টেঞ্চটো কিমান হ'ব এইটো যদি এ স্কুৱাৰ হয় এইটো যদি আৰে এইটো এ হয় এইটো এ হয় ৰাইট চ' হাইপ'টেনিউজ স্কুৱাৰ ইকুৱেলটো কিমান হৈ যাব এ স্কুৱাৰ প্লাছ এ স্কুৱাৰ মানে তোমাৰ কিমান হৈ যাব টু এ স্কুৱাৰ আৰু আণ্ডাৰ ৰুটটো গুচাই দিলে কি হৈ যাব এ ৰুট টু এইটো পাইথাগোৰাছ থিয়ৰম লৈ এই ছাইডটো উলিয়াই ল'বা ডায়াগনেলটো ঠিক আছে চ' ইয়াৰটো কিমান হৈ গ'ল এ ৰুট টু হোল স্কুৱাৰ এজে হ'লে এইটোক আমি কিমান পাম কে কিউ স্কুৱাৰ বাই এ টু এ স্কুৱাৰ ৰাইট চ' দিছ ইজ এফ ডি বি অ'কে উই গেট এ ভেলু অফ এফ ডি এ এফ ডি চি এণ্ড এফ ডি বি চ' ষ্টাৰ্টিঙত চোৱা ডায়েগ্ৰামৰ পৰা চোৱা দিছ ইজ এফ ডি এ দিছ ইজ এফ ডি চি এফ ডি এ আৰু এফ ডি চিৰ মাজত এংগলটো কিমান হৈ আছে 90 ডিগ্ৰী এফ ডি এ আৰু এফ ডি চিৰ মাজত এংগলটো কিমান হৈ আছে 90 ডিগ্ৰী চ' দুটা এংগলৰ আৰু ইহঁত দুটাৰ মেগনিটিউড কি হয় দুইটাৰ মেগনিটিউড চেম হয় চোৱা এফ ডি এ আৰু এফ ডি চিৰ মেগনিটিউড চেম হয় চ' ইকুৱেল টু আমি এফ লিখি ল'ব পাৰোঁ এগেইন আমি এফ লিখি ল'ব পাৰোঁ তেতিয়া মানে তেনেকুৱা আণ্ডাৰ ৰুটত যেতিয়া কৰিবা ন যদি এফ এফ লিখি ল'লে নিমিকেলছটো যে কৰিবা আণ্ডাৰ ৰুটত তেনেকুৱা লাগিব অলপ ইজি ইজি লাগে মানে নহ'লে এইবোৰ গোটেইবোৰ ভেলু যদি আণ্ডাৰ ৰুটত ভৰাই দিয়া এনেই অলপ কনফিউজ হৈ যাব পাৰা ৰাইট চ' সেইকাৰণে যিমান পাৰে চিম্পলকৈ কৰিবলৈ ট্ৰাই কৰিব লাগে চ' ৰিজাল্টেণ্ট অফ এফ ডি এ আৰু এফ ডি চিটো আমি কেনেকৈ পাম এফ নেট উলিয়াবলৈ গৈ আছোঁ ঠিকে আছে এফ নেট কাৰ ডি এ আৰু ডি চিৰ কিমান হৈ যাব এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ টু এ বি কচ থিটা এণ্ড থিটা ইজ দ্য হিয়াৰ 90 ডিগ্ৰী ৰাইট চ' কিমান হৈ যাব এফ স্কুৱাৰ প্লাছ টু এফ ইনটু কচ 90 এণ্ড কচ 90 ইকুৱেল টু হৈ যায় জিৰ' আল্টিমেটলি ইয়াৰ পৰা আমি এফ নেটটো কিমান পাই যাম
ইয়াৰ পৰা এফ নেটটো পাই যাম আমি ৰুট টু এফ স্কুৱাৰ ৰাইট এইটো আৰু ফাৰ্ডাৰ চল্ভ কৰিলে আমি কি পাই যাম ৰুট টু এফ অ'কে ঠিক আছে হাফ পৰ্চন হৈছে নোট ডাউন কৰিলা দেন মচিব লাগিব হ'ল এফ নেট পালোঁ কাৰ কাৰ এফ নেট এ ফ'ৰ্চটো আৰু এ ফ'ৰ্চটো এফ নেটটো কিমান পাই গ'লোঁ আমি ৰুট টু এফ আৰু এফৰ ভেলুটো কিমান হৈ যায় এফৰ ভেলুটো হৈ যায় তোমাৰ অলৰেডি লিখি থোৱা আছিল ঠিকে আছে এফৰ ভেলুটো কিমান হৈছে কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ ৰুট টু এফ এফ কিউ এ স্কুৱাৰ কিউ স্কুৱাৰ অ'কে ঠিকে আছে চ' এতিয়া চোৱা এতিয়া কি হৈ আছে এগেইন ডায়েগ্ৰামটো ড্ৰ কৰিছোঁ ইয়াৰ কাৰণে এটা ফ'ৰ্চ আছিলে এইটো ডাইৰেকশ্যনছ ইয়াৰ কাৰণে এটা ফ'ৰ্চ আছিলে এইটো ডাইৰেকশ্যনছত এই ফ'ৰ্চটো কি আছিলে এফ ডি এ এই ফ'ৰ্চটো কি আছিলে এফ ডি চি দুটা 90 ডিগ্ৰীত আছে যেতিয়া ইয়াৰ ৰিজাল্টেণ্টটো হ'ব ৰিজাল্টেণ্টটো সদায় 45 ডিগ্ৰীয়ে বনাব অ'কে দিছ ইজ দ্য এফ নেট ডিষ্টিং এফ নেটটো ইফালে গৈ আছে এণ্ড আমি অলৰেডি কৈ থৈ দিছিলোঁ অলৰেডি কৈ থৈ দিছিলোঁ ইয়াৰ কাৰণে যিটো ফ'ৰ্চটো হ'ব এই ফ'ৰ্চৰ ডাইৰেকশ্যনটো ছেম হৈ যাব এই ফ'ৰ্চটো কিমান আছিলে এফ অন ডি বাই বি মিনছ ৱাট মিনছ ৱাট নেট ফ'ৰ্চ অন ডি যিটো এক কৰি থাকিব কোনটো ডাইৰেকশ্যনছ হ'ব এইটো ডাইৰেকশ্যনছত আৰু এইটো ডাইৰেকশ্যনছত দুটা ভেক্টৰ আছে দুটা ভেক্টৰ যেতিয়া ছেম ডাইৰেকশ্যনছ থাকে উই কেন এড ইট ডাইৰেক্টলি অৰ ইউ কেন ইউজ দ্য ফৰ্মুলা আণ্ডাৰ ৰুট অফ এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ প্লাছ টু এ বি কছ থিটা কছ জিৰ' হৈ যাব ইউ উইল গেট দ্য ছেম এনচাৰ ৰাইট চ' ইয়াৰ পৰা আমি একদম এজ এ হ'ল অভাৰঅল আমি লিখি দিব পাৰোঁ কি বুলি লিখিব পাৰোঁ উই কেন ৰাইট এফ নেট অন ডি অ'কে এফ নেট অন ডি উইল বি ইকুৱেল টু হাউ মাছ ৰুট টু কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ ইয়াৰ অভাৰঅলটো অভাৰঅলটো কাৰ এ ফ'ৰ্চটো আৰু এ ফ'ৰ্চটো এই দুটা ফ'ৰ্চৰটো প্লাছ কে কিউ স্কুৱাৰ বাই টু এ স্কুৱাৰ ঠিক আছে চ' এড কৰা কমন লোৱা কমন কি কি কমন ল'বা ইয়াৰ পৰা আমি কি কমন ল'ব পাৰোঁ কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ কমন ল'ব পাৰোঁ এফ নেট কে কিউ স্কুৱাৰ বাই এ স্কুৱাৰ কমন ল'ব পৰা আছোঁ ৰৈ যাব কি ৰুট টু প্লাছ হাফ ডেট ইজ দ্য এনচাৰ ইয়াক আৰু অলপ ফাৰ্ডাৰ ছল্ভ কৰিব পাৰে এল চি এম লৈ বাট ডিছ ইজ দ্য এনচাৰ আই হোপ ইউ গট দ্য পইণ্ট ঠিক আছে নোট ডাউন কৰি লোৱা ফিৰছে ষ্টাৰ্টিঙৰ পৰা এবাৰ কি হ'ল ইয়াৰ ইৰ কাৰণে এই ফ'ৰ্চটো ইফালে যাব ইয়াৰ কাৰণে এইফালে যাব দুটা 90 ডিগ্ৰী বনাইছে তাৰ ৰিজাল্টেণ্টটো ফাৰ্ষ্ট উলিয়াই ল'লোঁ দেন আৰু এটা ফ'ৰ্চ ইফালে থাকিব ইহঁত দুটা ৰিজাল্টেণ্টটো আৰু ইয়াৰ কাৰণে যিটো ফ'ৰ্চটো হয় সিহঁত ইটা ছেম ডাইৰেকশ্যনছত হয় চ' উই কেন এড ইট ডাইৰেক্টলি এণ্ড উই গট দ্য এনচাৰ ঠিক আছে নেক্সট কুৱেশ্যনটোত যদি এতিয়ালৈ কনচেপ্টটো জানা একো ছল্ভ নকৰাকৈ ইউ কেন টেল মি দ্য এনচাৰ ডাইৰেক্টলি কুৱেশ্যনটোৰ এনচাৰ দি দিব পাৰা একো ছল্ভ কৰিব দৰকাৰ নাই আৰু এনেকুৱা কুৱেশ্যনছে এণ্ট্ৰেঞ্চত আহে লেবাৰ কম ডিমাগটো অলপ বেছি লগাব লাগে যিবোৰ কুৱেশ্যন ঠিক আছে এই কুৱেশ্যনটো কি হয় তোমাৰ এগেইন স্কুৱাৰ এটা আছে কিউ চাৰ্জ এটা আছে কিউ চাৰ্জ আছে কিউ চাৰ্জ আছে কিউ চাৰ্জ আছে এই মিড পইণ্টটোত এটা স্মল কিউ চাৰ্জ এটা আছে ৰাইট এইটো লৈ লোৱা এ বি চি ডি চ' কুৱেশ্যন ইজ ফাইণ্ড F net on small q. So small q charge of F net to কিমান হ'ব উলিয়াব লাগে চ' তাৰ কাৰণে ফাৰ্ষ্ট অল মই অলপ হিন এটা দি লওঁ ইয়াৰ পৰা এইটো ড্ৰ কৰিবা ইয়াৰ পৰা এইলৈ ড্ৰ কৰিবা লাইনকেইটা লাগিব ন ডিষ্টেঞ্চটো এণ্ড ট্ৰাষ্ট মি ইয়াৰ গোটেইকেইটাৰ লেংথটো ছেম হ'ব বিকজ ডায়েগনেল হয় বাইচেক কৰে ইচ্ছাদাৰ
যেটা স্কোয়ার এটা থাকে, এইবোর পড়ি আইসা কোঅর্ডিনেট জ্যামিতি ক্লাস 10-ৰ, পাহৰিলো আকৌ এবাৰ মনত পেলাই দিলো, ঠিক আছে। সো ওকে, এইটোক ধৰিলো এ বি সি ডি, এইটোক ধৰিলো ই বুলি ধৰিলো। সো ট্রাই টু ড্র দা দিস ওয়ান না ডাইরেকশনস অফ অল দা ফোর্সেস, ট্রাই করা ড্র কৰিবলৈ, ট্রাই করা ড্র কৰিবলৈ। কি হব, এফালে এটা ফোর্স থাকিব, এই ফোর্সটোৰ নাম আমি কি দিম, এফালে এটা ফোর্স থাকিব, এই ফোর্সটোৰ নাম আমি কি দিম, ফোর্স অন ই বাই কিউ। এফালে এটা ফোর্স থাকিব, এই ফোর্সটোৰ নাম কি দিম, আরে ইয়া সরি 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 ওয়েট সরি সরি সো ইয়াত কিউ চার্জ এটা আছে, সো ইয়াতো কিউ চার্জ এটা আছে, দুইটা পজিটিভ আছে, সো ইয়ে কি করব, পুশ করব রাইট ইটো ডাইরেকশন, সো এই ফোর্সটো কি হয়ে যাব, ফোর্স অন ই বাই ডি। সো তেনেকে ই ইয়াক পুশ করব ইফালে, সো এই ফোর্সটো কি হয়ে যাব, ফোর্স অন ই বাই এ। সো তেনেকে সিত থাকা ফোর্সটা ইয়াক পুশ করব ইফালে, এটো ফোর্স কি হয়ে যাব, ফোর্স অন সি বাই ফোর্স অন ই বাই সি। আর এইফালে এই বিত থাকা চার্জটোৱে ইয়াক পুশ করব, এই স্মল কিউ চার্জক এইফালে পুশ করব, আর এই ফোর্সটো কিমান হয়ে যাব, ফোর্স অন ই বাই বি। মিন্স কি হয়ে আছে, এটা পয়েন্ট এটা আছে, এটা পয়েন্টটোত এটা ফোর্স ইফালে লাগি আছে, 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 আর গোটেকেইটা ফোর্সরে ম্যাগনিটিউড চেম হয়, ফাইন্ড আউট করে লওয়া, গোটেকেইটা চার্জরে ম্যাগনিটিউড চেম হয়, গোটেকেইটা চার্জ গোটেকেইটা ফোর্সরে ম্যাগনিটিউডটো হয়ে যায় তোমার কে ইনটু কিউ কিউ বাই দিস মাছ ধরে লওয়া, এখন এইটো এ আসলে ঠিক আছে, সো এইটো এ আসিল যেতিয়া ইয়ার এইটো যিমানটো ডিস্টেন্স হব, কিমান হব ডিস্টেন্সটো, ওভারঅল ডিস্টেন্সটো হয়ে যাব তোমার এ রুট টু রাইট, ওভারঅল ডিস্টেন্সটো হয়ে যাব ইয়ারপরে ইয়ালে ডিস্টেন্স হয়ে যাব এ রুট টু, সো ইয়ারপরে ইয়ালে যদি এ রুট টু হয়ে যায় দেন ইট উইল বি এ রুট টু বাই টু, এ রুট টু বাই টু। সবরে ম্যাগনিটিউড চেম হব, এই স্মল কিউটক ই এফালে পুশ করে, ই এফালে পুশ করব, ই ইফালে পুশ করব, ই ইফালে পুশ করব, ই ইফালে পুশ করব, আলটিমেটলি এফ নেট কিমান হয়ে যাব, জিরো, এফ নেট এক্সপিরিয়েন্স বাই স্মল কিউ চার্জ উইল বি জিরো, বিকজ ই মিড পয়েন্টত আছে, আর ডায়াগ্রামটো কি হয়, সিমেট্রিক হয়, সিমেট্রিক মানে কিয়, ফার্স্ট অফ অল সবরে ডিস্টেন্সবোর সেম হয় এন্ড সব বাহিরত সবরে চার্জ কেটা কিমান আছে, সেম এটা আছে, যেতিয়াই সিমেট্রি থাকিব ডায়াগ্রামত, যেতিয়া ডায়াগ্রামত সিমেট্রি থাকিব এফ নেট ডাইরেক্টলি জিরো হব, ডাইরেক্টলি ইউ ক্যান রাইট ইট উইদাউট সলভিং অল দিস থিংস, বাট সিমেট্রি কি হয় জানিব লাগিব রাইট। নেক্সট কুয়েশন, আই হোপ ইউ আর গেটিং দ্য পয়েন্ট রাইট, এই কুয়েশন যেটা করে লওয়ার পিছন আরো কুয়েশন করব লাগবে, দেন সি এটা তুমি ইলেকট্রোস্ট্যাটিক্সর কলমস ল তুমি এন্ট্রেন্সর কুয়েশন করব পড়া, ইমানখিনি মানে পড়াই দিল, ইলেকট্রিক ফিল্ডলে যোৱা নাই, কলমস ল সুপার পজিশনের তুমি এন্ট্রেন্স লেভেলের কুয়েশনস করব, ইউ ক্যান 75-80% কুয়েশনস তোমালে করে দিব পার নিট আর জে ডাবলির, ট্রাই করা ঘর কিনা ডাউট থাকলে ইউ ক্যান আস্ক মি। ওকে সো নেক্সট কুয়েশনটা হয়ে গেল কি, ইয়াতো কিউ চার্জ এটা আছে, ইয়াতো কিউ চার্জ এটা আছে, ইয়াতো কিউ চার্জ এটা আছে, সবরে সাইড এ এ হয়, এই যেটা মিড পয়েন্টটো, মিড পয়েন্টটো কি কয় সেন্ট্রয়েড রাইট, সেন্ট্রয়েডত স্মল কিউ এটা আছে, সো কুয়েশনটা কি খুঁজেছে, ফাইন্ড এফ নেট অন কিউ, কি হব এগেইন জিরো হব, ইয়াতো চোৱা সিমেট্রি হয়, ইয়ারপর ডিস্টেন্স ইয়ালে যান হব, ইয়ারপর ডিস্টেন্স ইয়ালে কিমান হব, ইয়ারপর ইয়ালে ডিস্টেন্সও কিমানে হব, কি করব, ই ইয়াক কি করব, পুশ করব এই ডাইরেকশনসত, ই ইয়াক কি করব, পুশ করব এই ডাইরেকশনসত, ই ইয়াক কি করব, পুশ করব এই ডাইরেকশনস, সো আলটিমেটলি কি হয়ে আছে আমার বস্তুটো, এটা পয়েন্ট এটা আছে, পয়েন্টত ইফালে এটা পুশ করে আছে, ইফালে এটা পুশ করে আছে, ইফালে এটা পুশ করে আছে, এফ নেট জিরো হয়ে যাব, আর দরকারই নাই আর বেলেগ করবলে একটু দরকারই নাই, কস থিটা সাইন থিটা ফোর্সবুর তুমি স্প্রেড করে লব দরকার নাই, ইয়া ইউ ক্যান ডু ইট করব পারা রাইট, এইটা একটা অ্যাঙ্গেল এটা হব, ইয়ার দুটা করা কস থিটা সাইন থিটা, ইয়ার কস থিটা সাইন থিটা উলিয়াই লওয়া, দুটা দুটা কম্পোনেন্ট উলিয়া, দেন এগেইন ইউ উইল গেট দ্য সেম অ্যান্সার, যেতিয়াই সিমেট্রি থাকিব চকু মুদি ইউ ক্যান সে দ্য এফ নেট উইল বি জিরো রাইট।
ওকে, লাস্ট কুৱেশ্যনটো দি আছোঁ, আই হোপ কনচেপ্টটো ক্লিয়াৰ হৈছে। চ' লাষ্ট কুৱেশ্যনটো নিজে ট্ৰাই কৰিব লাগিব। লাষ্ট কুৱেশ্যনটো কি হয়, এগেইন কিউ চাৰ্জ আছে, কিউ চাৰ্জ আছে, কিউ চাৰ্জ আছে, মাইনাছ কিউ চাৰ্জ আছে, মিড পইণ্টত এটা কেপিটেল কিউ এটা আছে। এগেইন ফাইণ্ড এফ নেট অন কেপিটেল কিউ। ইয়াৰ পৰা ইয়ালৈ ইয়ালৈ ড্ৰ কৰা, ইয়াৰ পৰা ইয়ালৈ ড্ৰ কৰা, অভিয়াছলি এগেইন দিছ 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 দিছ, ইয়াৰ লেংথটো ছেম হ'ব। বাট দ্য কুৱেশ্যন ইজ, ইজ দিছ ডায়েগ্ৰাম ইজ এ চিমেট্ৰিকেল ওৱান? চিমেট্ৰিক হয় নহয়? চিমেট্ৰিক হ'বলৈ পইণ্টটো লৈ য'ত উলিয়াব লাগে নেট ফৰ্চ, তাৰ পৰা চবৰে ডিষ্টেঞ্চ ছেম থাকিব লাগিব। ইয়াত চবৰে ডিষ্টেঞ্চ ছেম আছে আৰু চবৰে মেগনিটিউড আৰু ছাইন ছেম থাকিব লাগিব চাৰ্জকেইটা। চ' ইয়াত এটা আছে পজিটিভ, ইয়াত এটা পজিটিভ, ইয়াত এটা পজিটিভ, ইয়াত এটা নিগেটিভ। দিছ ইজ নট চিমেট্ৰিক, ৰাইট? দিছ ইজ নট চিমেট্ৰিক। চ' ইয়াত জিৰ' নহয় নেট ফৰ্চ, অ'কে? চ' কি হ'ব চোৱা, ই ইয়াক কি কৰিব, ই স্মল কিউ কেপিটেল কিউ কি কৰিব, পুছ কৰিব কোনটো ডাইৰেকশ্যনত? এইটো ডাইৰেকশ্যনত পুছ কৰিব, ৰাইট? মাইনাছ কিউৱে কেপিটেল কিউ কি কৰিব, এইটো ডাইৰেকশ্যনত পুল কৰিব, পুল কৰিব ন, নিগেটিভে পজিটিভটোক পুল কৰিব। চ' ই ইয়াক কি কৰিব, ই ইয়াক কি কৰিব, পুছ কৰিব, আৰু ই ইয়াক কি কৰিব, পুছ কৰিব। আৰু গেটিং মাই পইণ্ট, ই ইয়াক পুছ কৰিব, ই ইয়াক পুছ কৰিব, ই ইয়াক পুছ কৰিব, বাট ই ইয়াক পুল কৰিব। আৰু এগেইন তোমালোকে যদি উলিয়াই চোৱা, চবৰে কি হ'ব, হেৰিকেইটা ছেম থাকিব, মেগনিটিউডকেইটা চবৰে ছেম থাকিব। এইটোক লৈ লোৱা এফ ওৱান, এইটোক লৈ লোৱা এফ টু, এইটোক লৈ লোৱা এফ থ্ৰী, এইটোক লৈ লোৱা এফ ফ'ৰ। চ' এফ ওৱান ইকুৱেল টু হৈ যাব মেগনিটিউড, ঠিক আছে? মেগনিটিউড অফ এফ ওৱান উইল বি ইকুৱেল টু এফ টু উইল বি ইকুৱেল টু এফ থ্ৰী ইকুৱেল টু এফ ফ'ৰ। এনেকুৱা নহয় যে ব্লাইণ্ডলি এফ ওৱান এফ টু এফ থ্ৰী এফ ফ'ৰ মই ইকুৱেল কৰিছোঁ, নাই কৰা, বিকজ কৰি চাবা ইকুৱেলেই হ'ব। চবৰে মেগনিটিউডকেইটা ছেম ছেমেই আছে, ডাইৰেকশ্যনছ বেলেগ হৈ আছে, সেইকাৰণে মই মেগনিটিউড লিখি আছোঁ, ৰাইট? চ' ইউইল বি ইকুৱেল হাউ মাছ, কে থাকিব ইয়াত, থাকিব কিমান, কিউ ইনটু কিউ, চবতে কিউ ইনটু কিউ, কিউ ইনটু কিউ, কিউ ইনটু কিউৱে আছে, এণ্ড দ্য ডিষ্টেঞ্চ স্কুৱাৰ। এগেইন মই কৰিছিলোঁ ষ্টাৰ্টিঙত, ইয়াৰ ডিষ্টেঞ্চটো কিমান হ'ব কৰি দিছিলোঁ। চ' এইটো এ হয়, এইটো এ হয়, চ' ইয়াৰ হেৰিটো হ'ব এ ৰুট টু, এ স্কুৱাৰ স্কুৱাৰ টু এ স্কুৱাৰ, ইয়া ইয়াৰ হৈ যাব এ ৰুট টু। চ' ইয়াৰে হাফ কিমান হৈ যাব, এই ডিষ্টেঞ্চটো আমি কিমান বুলি ক'ব পাৰোঁ, ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো আমাৰ কিমান হৈ যাব, এ ৰুট টু বাই টু, এ ৰুট টু বাই টু, অ'কে? চ' ইয়াৰে চবৰে মেগনিটিউড কিমান হৈ যাব, এ ৰুট টু বাই টু হোল স্কুৱাৰ, ঠিকে আছে? এ ৰুট টু বাই টু হোল স্কুৱাৰ, ৰাইট? চ' এতিয়া আমাৰ কি হ'ব চোৱা, এফ ওৱান এণ্ড এফ টু উইল কেঞ্চেল আউট ইচ আদাৰ, পুৰা 180 ডিগ্ৰীত আছে, ৰাইট? এফ ওৱান এণ্ড এফ টু উইল কেঞ্চেল আউট ইচ আদাৰ, এণ্ড এফ থ্ৰী এণ্ড এফ ফ'ৰ উইল এড আপ বিকজ দে আৰ ইন দ্য ছেম ডাইৰেকশ্যন। চ' এফ নেট উইল বি ইকুৱেল টু হাউ মাছ, চ' এফ নেট উইল বি ইকুৱেল টু এফ থ্ৰী ভেক্টৰ চাম অফ এফ থ্ৰী প্লাছ ভেক্টৰ চাম অফ এফ ফ'ৰ। আৰু এফ থ্ৰী আৰু এফ ফ'ৰক আমি ডাইৰেক্টলি এড কৰিব পাৰোঁ, হোৱাই? বিকজ দে আৰ ইন দে বোথ আৰ ইন দ্য ছেম ডাইৰেকশ্যন, অ'কে? চ' ইহঁত দুটা কি হৈ যাব, এটাৰ ভেলু ইমান হৈ যায়, দুটা এড কৰিলে কিমান হৈ যাব, টুৱাইচ হৈ যাব, টুৱাইচ অফ দিছ মাছ। চ' দিছ উইল বি কে ইন টু কিউ কিউ বাই, চ' এইটোক স্কুৱাৰ কৰিলে কিমান হৈ যাব, এ স্কুৱাৰ বাই টু বাই ফ'ৰ, অ'কে? এইটো ইয়ালৈ গুচি গ'ল টু টু, দেন টুটো ইয়ালৈ আহি গ'ল, দিছ উইল কাম ফ'ৰ। চ' এজে হ'ল কিমান হৈ যাব, চ' দিছ উইল বি ফ'ৰ ইনটু কে কিউ কিউ বাই এ স্কুৱাৰ, দিছ উইল বি দ্য এফ নেট এক্সপিৰিয়েঞ্চ বাই দিছ কেপিটেল কিউ, এণ্ড এফ নেটৰ ডাইৰেকশ্যনটো কোনফালে হ'ব, এইফালে থাকিব। চ' ঠিকে আছে, আজি ইমানে আজিলৈ ইমানেই আছিলে, আই হোপ তোমালোকে বুজি পালা। বাট এতিয়া এনেকৈ কৰিলে নহ'ব, আৰু কুৱেশ্যন ছল্ভ কৰিব লাগিব, যিমানে কুৱেশ্যন ছল্ভ কৰিবা সিমানেই কনচেপ্টটো ক্লিয়াৰ হ'ব। চ' আৰু যদি বেছি এছাইনমেণ্ট লাগে, চ' দেট
I can check. Then text me in my WhatsApp number. And please share with your friend, right? Followers, jiman bahiba, mor viewers, jiman bahiba, jiman views beshi hobo, mokhe mane aro videos upload koribole bhal lagibo. Bahut joldi ami NEET aro JEE questions upload koribole goi asu. Okay, till then, thank you. Good night.